So hi everyone, welcome back to a new video. So today we'll be discussing theory base of accounting. So আমি theory base of accounting বুলি ক'লে আমি কি জানিব লাগিব আমাৰ কিছুমান theory rules guidelines কিছুমান আছে যিখিনি আমি consistently follow কৰিব লাগিব বা সেইখিনি বস্তু আমি মনত ৰাখিব লাগিব throughout the days and throughout the years of maintaining accounts. আমি যেতিয়া accounts বনাও আমি এইখিনি rules and guidelines follow কৰিব লাগিব, which is very important, which is very needs to be consistent and something which is something we cannot miss. So এতিয়া আমি এই বস্তু জানিবলৈ theory base of accounting ৰ ভিতৰত important কিছুমান বস্তু আছিল যেনেকৈ আপোনাৰ accounting assumptions কিছুমান আছে তাৰে ভিতৰত 8-10টা মান আছে যিটো মই আপোনালোকক এক্সপ্লেইন কৰিম কি হয় কেনেকুৱা হয় ভিতৰত কি বস্তু থাকে কনসেপ্টটো কি মই আপোনালোকক বুজাই দিম তাৰ ভিতৰত তাৰ পাছত তাৰ আগতে সেইখিনি কোৱাৰ আগত মই আপোনাক যদি জনাবলগীয়া কিবা আছে হেতু হৈছে যে আপুনি এটা বস্তু মন কৰক যে আমাৰ যে আমি বিজনেছ এজ আ বিজনেছ ওনাৰ আমি বহুত ধৰি লওক আপুনি এটা বিজনেছ কৰিছে মই এটা বিজনেছ কৰিছোঁ আমি বহুত মানুহে বহুত ধৰণৰ বিজনেছ কৰোঁ আমি কি হয় আমি যেতিয়া একাউণ্টছ বনাওঁ একাউণ্টছখিনি মানে কি হয় অকল আপুনি বুজি পালে বা মই বুজি পালে নহ'ব সেই বস্তুটো বহুত মানুহে বুজি পাব পাৰিব লাগিব তাৰমানে ইণ্টাৰেষ্টেড পাৰ্টিজবিলাক যে থাকে যেনেকৈ ধৰি লওক এটা ডাঙৰ কোম্পানী য'তে হওক টাটা হওক ৰিলায়েন্স হওক ইনফ'চিছ হওক এনেকুৱা ডাঙৰ যিবিলাক কোম্পানীজ আছে সেই ডাঙৰ কোম্পানীজবিলাকৰ ফাইনেন্সিয়েল ষ্টেটমেণ্টছবিলাক এতিয়া বহুত ইণ্টাৰেষ্টেড পাৰ্টিজবিলাকে চাব খোজে বা জানিব খোজে যে তাহাঁতৰ ফাইনেন্সিয়েল হেল্থটো কেনেকুৱা চ' সেই ক্ষেত্ৰত কি হয় সেইটো পাব্লিকলি এভেইলেবল থাকে আৰু সেইটো বস্তু সব মানুহে বুজি পায় কাৰণ তাহাঁতি এটা কনসিষ্টেণ্ট ফ্ল' ফ'ল' কৰে সেইকাৰণে আমাক এইটোকে বুজাইছে যে আমি যেতিয়া একাউণ্টছ বনাওঁতে সদায় আমি চাব লাগে যে আমাৰ যিটো ফ্ল' আমাৰ যিটো ছিষ্টেম আমাৰ যিটো আমি যিটো ফ'ল' কৰোঁ এটা ইটছ নট এ ফৰ্মুলা বা আমি যিটো গাইডলাইনছ ফ'ল' কৰোঁ সেইটো যাতে কনচিষ্টেণ্ট হয় আৰু যাতে আমি যিকোনো মানুহ এজনে যদি সেইটো চাই সেইটো বস্তু বুজি পায় আৰু তাহাঁতি চাউণ্ড ডিচিশ্যন ল'ব পাৰে তাৰ পৰা চ' আমাৰ সেই ক্ষেত্ৰত সেইটো কোৱা হয় জেনেৰেলি একচেপ্টেড একাউণ্টিং প্ৰিন্সিপলছ GAAP গেপ বুলি কয় আৰু এইটো সাধাৰণতে আমাৰ এই তাৰ ফৰ্মুলাজ তাৰ যিখিনি নট ফৰ্মুলাজ তাৰ যিখিনি গাইডলাইনছ যিখিনি আমাৰ ধৰি লওক জেনেৰেলি একচেপ্টেড একাউণ্টিং প্ৰিন্সিপলছৰ যিখিনি কনচিষ্টেণ্ট ৰিলায়েবল কম্পেৰেবল এইবিলাক হ'বৰ কাৰণে তাহাঁতি কিছুমান যিবোৰ ৰুলছ দিয়ে সেইখিনি হ'বৰ কাৰণে আমি জেনেৰেলি একচেপ্টেড একাউণ্টিং প্ৰিন্সিপলছৰ ফৰ্মুলাজ বা ৰুলছখিনি আমি ফ'ল' কৰোঁ মই আপোনালোকক চেণ্টেন্সটো পেৰাগ্ৰাফটো পঢ়ি শুনাইছোঁ In order to make the financial statements more meaningful, acceptable, comparable, consistent, reliable, and unbiased, it is necessary that a uniform system of accounting based on generally accepted accounting principles is followed. So that's it. So মই আপোনালোকে বুজি পাবৰ কাৰণে চিম্পলকৈ একাউণ্টিং কনচেপ্টছখিনি লৈ আহিছোঁ চ' নম্বৰ 1টো আছে বিজনেছ এণ্টিটি কনচেপ্ট বিজনেছ এণ্টিটি কনচেপ্ট হৈছে এটা বিজনেছ আৰু বিজনেছমেন দুইজনকে এটা ছেপাৰেট মানুহ বুলি ধৰে এটা ছেপাৰেট লিগেল এণ্টিটি বুলি ধৰে ঠিক আছে বিজনেছ এণ্ড অ'নাৰ আৰ ট্ৰিটেড এজ ছেপাৰেট ফৰ এক্সাম্পল ইফ দ্য অ'নাৰ পুট ₹10,000 ইনটু দ্য বিজনেছ ইট ইজ ৰেকৰ্ডেড এজ কেপিটেল নট ইনকাম আপুনি যদি আজি বিজনেছ ষ্টাৰ্ট কৰিছে আপুনি এটা ছেপাৰেট আৰু আপোনাৰ বিজনেছটো এটা ছেপাৰেট ইন দ্য আইজ অফ ল' বিজনেছ and business organization is always considered as a separate legal entity এইটো কথা আপোনালোকে মনত ৰাখিব ঠিক আছে 2 নম্বৰটো আছে গোয়িং কনচাৰ্ন কনচেপ্ট হৈছে আমি যেতিয়া বিজনেছ এটা ষ্টাৰ্ট কৰোঁ আমি সদায় এইটো বস্তু কনচিডাৰ কৰোঁ যে বিজনেছটো কণ্টিনিউৱাছলি থ্ৰুআউট দ্য ইয়াৰ্ছ আমি লং টাৰ্মত এই বিজনেছটো কনচিডাৰ চলি থাকিব আমি সদায় এইটো বস্তু ভাবি পেলাই আমি বিজনেছ কৰোঁ আমি কেতিয়াও এইটো ভাবি বিজনেছ নকৰোঁ যে আজি চলিছে 6 মাহৰ পাছত বন্ধ কৰি দিম বা 2 বছৰ পাছত বন্ধ কৰি দিম বা 5 বছৰ পাছত বন্ধ কৰি দিম আমি সেইটো লৈ পেলাই বিজনেছ নকৰোঁ আমি সদায় এটা গোয়িং কনচাৰ্ন কনচেপ্ট লৈ পেলাই বা সেইটো ভাবি পেলাই আমি কৰোঁ যে আমি বিজনেছটো অনিৰ্দিষ্ট কাললৈকে চলি থাকিব আৰু লং টাৰ্মলৈকে চলি থাকিব সোনকালে বন্ধ হৈ নাযায় তো এইটোৱে লিখা আছে বিজনেছ উইল কণ্টিনিউ ফৰ লং টাইম not going to close soon ঠিক আছে for example a company buys machine for ₹1 lakh it is used for years not treated as immediate expense যিহেতু বিজনেছটো লং টাৰ্ম চলি থাকিব এই মেচিনটো আজি কিনি আনিছে ইট ইজ এটা ইমিডিয়েট এক্সপেন্স বুলি নধৰে এইটো বস্তু আমাৰ যিহেতু বিজনেছটো চলি থাকিব মেচিনটোও চলি থাকিব ইট ইজ গোয়িং কনচাৰ্ন কনচেপ্ট চ' দিছ এন এক্সাম্পল চ' এতিয়া নেক্সটটো আছে আমাৰ ওচৰত এক্ৰুৱেল কনচেপ্ট হৈছে যেতিয়া আপোনাৰ যিটো ট্ৰানজেকশ্যন হৈছে যদি আপুনি আজি কেছ আপোনাৰ ওচৰলৈ আহিছেও বা গৈছেও বা আজি আপুনি ছাৰ্ভিচ দিছেও বা ছাৰ্ভিচ লৈছেও আপোনাৰ যেতিয়া সেইটো এটা ইনকাম বা এটা এক্সপেন্স যেতিয়া আপুনি ছাৰ্ভিচ লৈছে বা গৈছে আপুনি সেইটো বস্তু তেতিয়া ৰেকৰ্ড কৰিব লাগিব সেইটোকে কয় এক্ৰুৱেল কনচেপ্ট ইয়াত লিখা আছে ৰেকৰ্ড ইনকাম এণ্ড এক্সপেন্সেছ when they occur not when cash is received or paid ঠিক আছে ইয়াত লিখা আছে ফৰ এক্সাম্পল you want ₹5,000 but haven't received it yet it is recorded as income এতিয়া ফৰ এক্সাম্পল আজি আপুনি
সাপোজ ক'ৰবাৰ 5000 টকা এটা পাইছে আপুনি কিবা এটা আপোনাৰ ম্যাচিউৰ্ড হৈছে মেবি আপুনি কিবা পইচা এটা পাইছে বা আপুনি কিবা ধৰণৰ যেনেকুৱা ধৰণৰ হ'ব পাৰে যিকোনো ইনকাম হ'ব পাৰে আপুনি পইচাটো মেছেজ আহিছে কিন্তু আপোনাৰ একাউণ্টত সোমোৱা নাই সেইটো তথাপি সেইটো ইজ এন ইনকাম ন আপোনাৰ ওচৰত আহিছে বা আপুনি 5000 প্ৰফিটো কৰিব পাৰে যেনেকুৱা ধৰণৰ হ'ব পাৰে আপোনাৰ ওচৰত যিটো 5000 টকা আপুনি প্ৰফিট কৰিছে কিন্তু আপোনাৰ একাউণ্টত কেছটো অহা নাই কিন্তু তথাপি ইউ উইল কনচিডাৰ ইট এজ এন ইনকাম চ' সেইটোকে কয় যে আপোনাৰ যেতিয়া আপুনি এটা ছাৰ্ভিচ লৈছে বা আপুনি ছাৰ্ভিচ এটা দিছে আপুনি যেতিয়া জানে যে আপোনাৰ ইয়াৰ পৰা এইটো আপোনাৰ এক্সপেন্স হয় নে এইটো আপোনাৰ প্ৰফিট হয় নে আপোনাৰ পইচা আহিব নে ইয়াৰ পৰা আপোনাৰ পইচা যাব সেই বস্তুটো আপুনি যেতিয়া জানে আপুনি সেই বস্তুটো তেতিয়া ৰেকৰ্ড কৰিব লাগে এইটো নহয় যে আপোনাৰ যেতিয়া ওচৰলৈ আপোনাৰ পইচা আহিব যেতিয়া আপোনাৰ পইচা যাব তেতিয়া আপুনি ৰেকৰ্ড কৰিব দ্যাটছ নট এক্ৰুৱেল কনচেপ্ট এক্ৰুৱেল কনচেপ্ট মানে হৈছে যেতিয়া যিটো বস্তু হৈছে সেই বস্তুটো তেতিয়া ৰেকৰ্ড কৰিব লাগে ইন চিম্পল টাৰ্মছ সেইটোকে কয় এক্ৰুৱেল কনচেপ্ট চ' নেক্সটটো আছে আমাৰ ওচৰত কনচিষ্টেঞ্চি কনচেপ্ট মানে হৈছে আপুনি যিটো একাউণ্টিং মেথডছ ফ'ল' কৰিব যেনিবা ধৰি লওক এতিয়া আমি ডেপ্ৰিচিয়েশ্যন আমি দুটা ধৰণৰ ষ্টাইলত ফ'ল' কৰিব পাৰোঁ যেনেকৈ আমাৰ ষ্ট্ৰেইট লাইন মেথড আৰু ৰিটেন ডাউন ভেলিউ মেথড আপুনি যদি ষ্ট্ৰেইট লাইন মেথড ফ'ল' কৰিছে তেতিয়াহ'লে এইটোৱে আপুনি সদায় ফ'ল' কৰিবলৈ চেষ্টা কৰিব যাতে এইটো কম্পেৰেবল হয় আৰু মানুহে বুজি পায় ইজি হয় আৰু ট্ৰু ফেয়াৰ এণ্ড অথেণ্টিক হ'ব পাৰে আপুনি যদি চেঞ্জ কৰি থাকে আজি এইটো দুবছৰ পাছত বেলেগ এটা আকৌ এবছৰ পাছত বেলেগ এটা তেতিয়া কৰিলে ক্ৰিয়েটছ কনফিউজন ইন দ্য মাইণ্ডছ অফ দ্য ইণ্টাৰেষ্টেড পাৰ্টিজ চ' সেইটোকে কয় কনচিষ্টেঞ্চি কনচেপ্ট এতিয়া আছে মানি মেজাৰমেণ্ট কনচেপ্ট চ' মানি মেজাৰমেণ্ট কনচেপ্ট মানে হৈছে আমি যিবিলাক ট্ৰানজেকশ্যনছ বা যিবোৰ এণ্ট্ৰিজ আমি যিবোৰ মানিৰ লগত মানি এছ'চিয়েট হৈ থাকে যিবিলাক বস্তু মানিৰ লগত মেজাৰ কৰিব পাৰি সেইবিলাক বস্তুহে আমি মানি মেজাৰমেণ্ট কনচেপ্টৰ একৰ্ডিং আমি আমি ৰেকৰ্ড কৰোঁ ঠিক আছে আমি এতিয়া ধৰি লওক ইয়াতে এটা এক্সাম্পল দিয়া আছে গুড এমপ্লয়ী বিহেভিয়াৰ সেইটো বস্তু আমি ৰেকৰ্ড নকৰোঁ কেলৈ ৰেকৰ্ড নকৰোঁ কাৰণ ইট কেনট বি মেজাৰ্ড ইন টাৰ্মছ অফ মানি ৰাইট চ' আপুনি এইটো মানিৰ লগত মেজাৰ কৰিব নোৱাৰে সেইটো কাৰণে সেই বস্তুটো আমি মানি মেজাৰমেণ্ট কনচেপ্টৰ একৰ্ডিং আমি সেইটো বস্তু ৰেকৰ্ড নকৰোঁ কিন্তু চেলেৰী পেইডটো আমি ৰেকৰ্ড কৰিম দেখিছেনে চেলেৰী পেইড ₹20,000 বুলি দিছে এইটো আমি ৰেকৰ্ড কৰিছোঁ সেইটো বস্তু আমি এইকাৰণে ৰেকৰ্ড কৰিছোঁ কাৰণ ইট কেন বি মেজাৰ্ড ইন টাৰ্মছ অফ মানি চ' নেক্সট পইণ্টটো আছে একাউণ্টিং পিৰিয়ড কনচেপ্ট মানে আপোনালোকে জানে যে আমাৰ এটা একাউণ্টিং পিৰিয়ড থাকে যেনেকৈ 1 এপ্ৰিল to 31 মাৰ্চ ঠিক তেনেকৈ এতিয়া সেইটো আমাৰ একাউণ্টিং ইয়েৰ আৰু আমাৰ এটা নহ'লে 1 জানুৱাৰী to 31 ডিচেম্বৰ সেইটো এটা থাকে কিন্তু নৰ্মেলি আমি 1 এপ্ৰিল to 31 মাৰ্চটোৱে ফ'ল' কৰা যায় সেইটোৱে আমাৰ সাধাৰণতে আমি ফ'ল' কৰা যিটো ইয়েৰ হয় একাউণ্টিং পিৰিয়ড চ' এইটোকে কৈছে বিজনেছ লাইফ ইজ ডিভাইডেড ইনটু টাইম পিৰিয়ডছ ইয়েৰলি কোৱাৰ্টাৰলি ঠিক আছে প্ৰফিট ইজ কেলকুলেটেড ফৰ 1 year like 25 to 26 not entire life চ' এবছৰ বেচিছতহে আমি আমাৰ প্ৰফিটটো কেলকুলেট কৰোঁ প্ৰফিটে হওক বা লছে হওক আমি সদায় পাৰ ইয়েৰ বেচিছত কেলকুলেট কৰোঁ চ' নেক্সট পইণ্ট ইজ কষ্ট কনচেপ্ট মানে হৈছে আমি যেতিয়া কিবা এটা বস্তু পাৰচেজ কৰোঁ এছেটেই হওক বা যিকোনো ধৰণৰ বস্তু আমি যেতিয়া পাৰচেজ কৰোঁ লেট ইট বি এছেটছ আৰ ৰেকৰ্ডেড এট পাৰচেজ কষ্ট আমি যিটো দামত কিনিছোঁ আমি সেইটো ৰেকৰ্ড কৰোঁ আজি মাৰ্কেটত সেইটোৰ দাম কিমান বা ভেলিউ কিমান সেইটো আমি ৰেকৰ্ড নকৰোঁ ফৰ এক্সাম্পল ইয়াত এটা ধুনীয়া এক্সাম্পল দিয়া আছে যেনেকৈ আমি যদি আজি লেণ্ড কিনো ফৰ ₹5 লাখ ইভেন ইফ দ্য ভেলিউ বিকামছ 10 লাখ ষ্টিল ৰেকৰ্ডেড ইজ 5 লাখ ঠিক আছে আমি তাৰমানে এই কনচেপ্টটো একৰ্ডিং এইটোৱে কৈছে যে আমি যিটো এছেট আমি যিমান প্ৰাইচত কিনো সেই এমাউণ্টটোৱে আমি সদায় ৰেকৰ্ড কৰোঁ বৰ্তমান তাৰ ভেলিউটো বাঢ়িছে কমিছে সেইটো আমাৰ লগত কোনো দৰকাৰ নাই আমি বৰ্তমান কিমান হৈ আছে সেইটোৰ লগত আমি সেইটো বস্তু একচেপ্ট নকৰোঁ আমি সেইটো একচেপ্ট কৰিম যিটো আমি কিনিছোঁ যিটো প্ৰাইচত আমি কিনিছোঁ পাৰচেজ কষ্ট আমি যিমান সেইটো বস্তু আমি ৰেকৰ্ড কৰিম দেন নেক্সট পইণ্ট ইজ ডুৱেল এছপেক্ট কনচেপ্ট মানে হৈছে যে আমি সদায় যেতিয়া আমি ট্ৰানজেকশ্যন এটা ৰেকৰ্ড কৰোঁ তাত সদায় ডেবিট আৰু ক্ৰেডিট ছাইড দুটা ছাইড একেলগে এফেক্ট হয় চ' সেইকাৰণে ইটছ ন'ন এজ ডুৱেল এছপেক্ট কনচেপ্ট ফৰ এক্সাম্পল ইয়াত এটা এণ্ট্ৰি দিছে বট গুডছ ফৰ কেছ ₹1,000 এতিয়া আপুনি বট গুডছ ফৰ কেছ আমাৰ এণ্ট্ৰিটো কি হ'ব পাৰচেজ একাউণ্ট ডেবিট টু কেছ একাউণ্ট কিন্তু ইয়াত গুডছ আৰু কেছ দেখুৱাইছে গুডছ নহ'ব ইয়াত পাৰচেজ হ'ব যিহেতু পাৰচেজ একাউণ্ট ডেবিট আৰু ইফালে কেছ ওলাই গৈছে টু কেছ একাউণ্ট তো ডেফিনেটলি পাৰচেজ টু ডেবিট হৈছে কেছ টু ক্ৰেডিট হৈছে চ' সেইটোকে যিহেতু ইয়াত ডেবিট আৰু ক্ৰেডিট দুটা ছাইড এফেক্ট হৈছে ইট ইজ ন'ন এজ ডুৱেল এছপেক্ট কনচেপ্ট চিম্পল বুজি পাইছে আপোনালোকে চ' নেক্সট পইণ্ট হৈছে মেচিং কনচেপ্ট মানে হৈছে মেচ এক্সপেঞ্চেছ উইথ ৰিলেটেড ইনকাম এতিয়া ধৰি লওক আপুনি
ইনকাম এটা জেনেৰেট কৰিবৰ কাৰণে যিখিনি এক্সপেন্সেছ কৰিছে সেইখিনি আপুনি তাত সমানে ইকুৱেলি ৰেকৰ্ড কৰিব লাগিব ফৰ এক্সাম্পল দিছে তাতে একদম চেলছ অফ ৰুপিজ 10,000 এক্সপেন্স ৰিলেটেড টু ডেট চেল মাষ্ট বি ৰেকৰ্ডেড ইন দ্য ছেইম পিৰিয়ড ফৰ এক্সাম্পল আজি ডিচেম্বৰ মাহতে হওক বা আপুনি জানুৱাৰী মাহতে হওক আপুনি যেতিয়াই বা যিকোনো মাহতে হওক বা এতিয়া আপুনি মাৰ্চ চলি আছে বা মাৰ্চ মাহতে হওক আপুনি যদি আজি ফৰ এক্সাম্পল অলপ আপোনাৰ দোকানত আপুনি বিজনেছ কৰে আপোনাৰ দোকানত আজি কাষ্টমাৰ আনিলে আজি আপোনাৰ 1 লাখ ৰুপিজৰ চেল হ'ল সেই 1 লাখ ৰুপিজ যে চেল হৈছে ইনকাম হৈছে সেই 1 লাখ ৰুপিজটো চেল হ'বৰ কাৰণে আপুনি কি কৰিলে কি এক্সপেন্স কৰিলে মেবি আপুনি ক'ৰবাত এড চলাইছে মেবি আপুনি এডভাৰটাইজমেণ্ট দিছে মেবি আপুনি মাৰ্কেটিং কষ্ট বা আপুনি বহুত ধৰণৰ তেনেকুৱা ধৰণৰ এক্সপেন্সেছ কিছুমান থাকে চ' সেইখিনি কৈছে যে আপুনি ইনকামটোৰ লগতে আপোনাৰ যিখিনি এক্সপেন্সেছ আছে যিটো বস্তু তাৰ লগত ৰিলেটেড সেই বস্তুখিনি তাতে সমানে একে সময়তে ৰেকৰ্ড কৰিব লাগিব ইউ মাষ্ট বি ৰেকৰ্ডিং অল দ্য ছেইম এক্সপেন্সেছ টুগেডাৰ উইথ দ্য ইনকাম চ' দিছ ইজ মেচিং কনচেপ্ট চ' তাৰপিছত আছে আমাৰ ৰিয়েলাইজেশ্যন কনচেপ্ট মানে হৈছে ৰেভিনিউ ইজ ৰেকৰ্ডেড ৱেন ইট ইজ আৰ্ণ নট ৱেন কেছ ইজ ৰিচিভড মানে ৰেভিনিউ ইজ ৰেকৰ্ডেড ৱেন ইট ইজ আৰ্ণ not when cash is received. Realization concept মানে হৈছে revenue is recorded when it is earned, not when cash is received. ইয়াত revenue বুলি ক'লে আৰু revenue মানে যিটো আমাৰ বিজনেছ অৰ্গেনাইজেশ্যনৰ যিখিনি আমাৰ ডেইলি অপাৰেশ্যনছ বা চেল কৰি পেলাই যিটো আমাৰ পইচা আহে সেইটোকে revenue বুলি কয় চ' revenue is recorded when it is earned, not when cash is received. তাৰমানে আপুনি যদি আজি চেল কৰিছে চেল কৰি পেলাই যদি আপুনি বাকীটো চেল কৰিছে ফৰ এক্সাম্পল যিটোত আপোনাৰ পইচাটো আজি আপোনাক দিয়া নাই সেইটোকো আপুনি ৰেকৰ্ড কৰিব সেইটোকে কয় ৰিয়েলাইজেশ্যন কনচেপ্ট চ' ফৰ এক্সাম্পল ইয়াত দিছে গুডছ চ'ল্ড অন ক্ৰেডিট ইনকাম ইজ ৰেকৰ্ডেড ইমিডিয়েটলি চ' এইটো আপুনি পইচা পাওক নাপাওক যদি আপুনি আজি ৰেভিনিউ আৰ্ণ কৰিবলগীয়া তেনেকুৱা কিবা এটা কাম কৰিছে তেতিয়াহ'লে সেইটো লগে লগে আমি ৰেকৰ্ড কৰোঁ চ' কনজাৰ্ভেটিজম কনচেপ্ট মানে হৈছে যে আপুনি সদায় এটা বিজনেছত সদায় প্ৰফিটছতকৈ আগতে লছখিনি আগতে ৰেকৰ্ড কৰিব বা যি লছ হ'বলগীয়া আছে সেইখিনি আপুনি প্ৰথম কনচিডাৰ কৰিব দেৰ ইজ এ চেণ্টেন্স which says that do not anticipate profit but provide for all possible losses so হেতু আপুনি মনত ৰাখিব আৰু তাৰপিছতে ইয়াত লিখা আছে be cautious record losses early and record profits only when certain মানে এতিয়া আপুনি ধৰি লওক আপুনি সদায় লছখিনি আপুনি যিটো হ'ব পাৰে বা আপুনি যিটো এক্সপেক্ট কৰে যে এইটো পইচা মোক ঘূৰি নাহিব পাৰে বা এইটো মোৰ লছ হ'ব পাৰে সেই বস্তুখিনি আগতে ৰেকৰ্ড কৰিব লাগে একৰ্ডিং টু কনজাৰ্ভেটিজম কনচেপ্ট আৰু প্ৰুডেন্স কনচেপ্ট ইট ইজ অলছ' নন এজ প্ৰুডেন্স আপুনি মনত ৰাখিব এইটো কেতিয়াবা প্ৰুডেন্স বুলিও কয় চ' ইয়াতে এক্সাম্পল দিছে এক্সপেক্টেড লছ 2,000 ৰেকৰ্ড ইট এক্সপেক্টেড প্ৰফিট 2,000 ডোণ্ট ৰেকৰ্ড ইট যদি আপুনি প্ৰফিট 2,000 টকা পাবলগীয়া আছে সেইটো বস্তু আপুনি ৰেকৰ্ড নকৰিলেও কিন্তু আপোনাৰ যদি লছ হ'বলগীয়া যেন আপুনি লছ হ'ব যেন আপোনাৰ ফিল হয় সেইটো বস্তু আপুনি আগতে ৰেকৰ্ড কৰিব আপুনি লছটো প্ৰথম মেকআপ কৰিবৰ কাৰণে আপুনি চেষ্টা কৰিব চ' ডেট ইজ দ্য কনচেপ্ট অফ কনজাৰ্ভেটিজম কনচেপ্ট অৰ প্ৰুডেন্স কনচেপ্ট চ' নেক্সট পইণ্ট ইজ ফুল ডিছক্ল'জাৰ কনচেপ্ট মানে হৈছে আপুনি এটা বিজনেছ চলালে আপুনি সদায় এনচিয়'ৰ কৰিব যে আপুনি গোটেইখিনি ট্ৰু ফেয়াৰ এণ্ড একুৰেট এণ্ড অথেণ্টিক ইনফৰ্মেশ্যনছখিনি আপুনি মানুহৰ ইণ্টাৰেষ্টেড পাৰ্টিজৰখিনিৰ কাৰণে আপুনি গোটেইখিনি ৰেডিলি এভেইলেবল কৰি দিয়ে আপুনি একো বস্তু যাতে লুকুৱাই নথয় আপুনি আপোনাৰ যদি বিজনেছত আজি লোন আছে বা আজি আপোনাৰ তাহাঁতৰ যিকোনো কিবা কেছ চলি আছে বা যেনেকুৱা ধৰণৰ যি প্ৰব্লেমে থাকক আপুনি সকলোখিনি কথা ফুল্লি ডিছক্ল'জাৰ কৰিব লাগে চ' ডেটছ দ্য কনচেপ্ট অফ ফুল ডিছক্ল'জাৰ কনচেপ্ট ইয়াতে এক্সাম্পল কি দি আছে আমি এটা চাই লওঁ চ' ইয়াত এক্সাম্পল সেইটোৱে দি আছে যিটো মই আপোনাক ক'লোঁ যদি আপোনাৰ বিজনেছত লোন আছে ইট মাষ্ট বি শ্ব'ন ইন একাউণ্টছ আৰু এইটো আপুনি হাইড কৰিবলৈ চেষ্টা কৰিব নালাগে আপোনাৰ যিটো বস্তু যেনেকৈ আছে এই বস্তুটো তেনেকৈ শ্ব' কৰিব আপুনি ইউ ট্ৰাই টু বি অথেণ্টিক ইউ ট্ৰাই টু বি ৰিয়েল ইউ ট্ৰাই টু বি অনেষ্ট অ'কে চ' ডেটছ দ্য কনচেপ্ট অফ ফুল ডিছক্ল'জাৰ কনচেপ্ট চ' ইমানেই আছিলে আমাৰ একাউণ্টিং কনচেপ্টছ আৰু যিখিনি একাউণ্টিং ৰুলছ বা যিখিনি আমাৰ প্ৰিন্সিপলছ সেইখিনি আমাৰ ইমানখিনিয়ে আছিলে আপুনি ইমানখিনি মনত ৰাখিব মই আপোনালোকক চিম্পলকৈ কনচেপ্টখিনি বুজাই দিবলৈ চেষ্টা কৰিলোঁ ইয়াতকৈ বহুত আছে আৰু বহুত ক'ব পৰা যায় মই বস্তুটো দীঘল কৰা নাই বস্তুটো শ্বৰ্টকৈ আপোনালোকক যিমান পাৰোঁ বুজাই দিছোঁ আৰু ইয়াৰ নোটছ যদি লাগে আপোনালোকে মোক জনাব মই আপোনালোকক PDF দি দিম কমেণ্টত জনাব আৰু আই হোপ আপোনালোকে বুজি পাইছে যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ